এইটো পাৰত যিহেতু বহুত মেটেকা এই মেটেকা মেটেকা থকাৰ কাৰণে আৰু এই পাৰটো অৱশ্যে দও হয় সেইকাৰণে আমি সিপাৰলৈ যাম এতিয়া সিপাৰত ধুংগৈ আৰু এইখন আপোনালোকে নাও দেখাই পাইছে এইখন দুখন নাও দুখন নাও জয়ন্ত এইখন কৰা হৈছে আৰু ইয়াতে মটৰ চাইকেলো পাৰ হয় চাৰিচকীয়া হালকা ইয়াতে পাৰ হৈ যায় যিহেতু সিফালে কেইবাখনো গাঁও আছে আৰু সেইফালে খেতি কৰে ৰাইজে সকলোবিলাক সৰিয়হ ইয়াতে উঠাই আনিবলগীয়া হয় আৰু যিসকল লোক অহা যোৱা কৰে সকলো এইফালেদি অহা যোৱা কৰে আৰু এই নাওখনতে উঠি আমি এতিয়া সিপাৰলৈ যাম সিপাৰত খুব ধুনীয়াকৈ গা ধুম আৰু গা ধোৱা ভিডিঅ' আপোনালোকে চাবলৈ পাব চাই থাকিব এয়া আমি উঠিছো এতিয়া আৰু নৈখন দেখুৱাই দিছোঁ এইখন খেৰকটীয়া নৈ বহুতে লোহিত বুলিও কয় যি কি নহওক এই নৈখনতে পুৱাবিলাক এই নতুন চাপৰি গাঁৱৰ যিসকল লোক তেওঁলোকে ইয়াতে চাট মাৰিছিল গৰু ইয়াতে গা ধুৱাইছিল গা ধুৱাই ইয়াতে এই সিপাৰত চাট মাৰিছিল আৰু এতিয়া আমি সিপাৰলৈ যাম সিপাৰ গা ধুম এইসকল আহিছে আমি প্ৰতিবছৰে যিহেতু চাট মাহৰ পিছত গা ধুবলৈ আহোঁ আৰু এইবাৰো আহিছে এয়া সকলো আহিছে আৰু আমি সকলোৱে একেলগে আজি গা ধুম চাই থাকিব ভিডিঅ' চাই থাকিব দেখুৱাবলৈ চেষ্টা কৰিম এয়া চাওক যিসকল এই পাৰৰ লোক বা সিপাৰৰ লোক তেওঁলোকে এই এইখন নাৱেৰে ইপাৰ সিপাৰ হয় আপোনালোকে চাওক যিহেতু এডাল ৰছী লগোৱা হৈছে ইপাৰৰ পৰা সিপাৰলৈ সিপাৰৰ লোকসকলে ৰছীডাল টানি দিয়া সিপাৰলৈ নাওঁখন গুচি যায় আকৌ এই পাৰলৈ হ'লে এই পাৰ ৰছী লগোৱা আছে এই ৰছীডাল এই পাৰৰ পৰা টানি দিয়া এনেকৈ আহি ইয়াত কোনো ঘাটৈ নাই আচৰিত কথা এইখন ডাঙত কোনো ঘাটৈ নাই যি পাৰ পাৰ হ'ব তেওঁ নিজে ঘাটৈ হ'ব লাগিব আৰু ৰছী ফিট কৰা আছে এইডাল দেখুৱাইছোঁ আপোনালোকক এইডাল দেখিছে এনেকৈ ৰছী এডাল লগোৱা আছে সিপাৰলৈকে আছে আৰু এইফালে যদি চাওঁ এইডাল আপোনালোকে চাওক এনেকৈ কৰি সিপাৰলৈকে এডাল ৰছী আছে আৰু সিপাৰৰ পৰা সিহঁতে টানি আছে অৱশ্যে সিহঁতে নাটানিলেও এই পাৰৰ পৰা আমি যদি ৰছীডাল ইয়াৰ পৰা টানি থাকোঁ সিপাৰলৈকে নাওখন গৈ থাকে এইখন নাও তেনেকেই চলি আছে আৰু কৈছোঁৱে যিসকল কৃষক কৃষকসকলে সিপাৰত বহুত খেতি আছে তেওঁলোকৰ মা কৰিয়ৰ পৰা ধৰি সকলো খেতি তাতেই কৰা আহো খালি আহো অ আহাৰ মাহত হয় আৰু আৰু এজন আমি মানুহ পাইছো লৈ যিজন মানুহ সদায় এইটো ঘাটেৰে পাৰ পাৰ হৈ থাকে জানো আপোনাৰ ঘৰটো ক'ত বৰালি মাহত আপুনি এতিয়া ক'ৰ পৰা বজাৰ কৰিছে বালিচাপৰিয়া চাওক আপোনালোকে বালিচাপৰ পৰা তেওঁ সম্ভৱ দোকান আছে বহুত বস্তু আনিছে এইবিলাক এই আনিছে দেখাই পাইছে গতিকে এই এইসকল লোক যিসকল বৰালি মৰা পাথৰি চুক তেনে তেনেকুৱা অঞ্চলৰ যিসকল লোক তেওঁলোকে এইটো ঘাটেই পাৰ পাৰ হয় দাদা কওকচোন এই ঘাটটোত যেতিয়া আপুনি পাৰ হয় ধৰক আমি যদি আজি নাথাকিলোঁ হয় আপুনি যিহেতু চাইকেলখনো আছে বজাৰ বজাৰ বজাৰো কৰি আনিছে কেনেকৈ পাৰ হ'লে হয় নিজেই আনিবলগীয়া হয় চাইকেলখন কেনেকৈ ৰাখিলে হয় তাৰমানে বেগ কেইটা খুলি চাই হয় তাৰপিছত ৰছী টানি নিজে পাৰ হ'লে এনেদৰে আপোনালোকে সদায় পাৰ হৈ আছে বছৰ বছৰ ধৰি নহয় জানো আৰু যিসকল খেতিয়ক কৃষক তেওঁলোকেও এইখন নাৰে পাৰ পাৰ হয় মাহ সৰিয়হ যি হওক ধান সকলো ইয়াতে আনে আনে নহয় জানো হয় হয় দিয়ক আৰু আমি আহি আহি পাৰ পালোহি চাওক সেয়া সিপাৰৰ পৰাও ৰছী টানি আছে এইপাৰৰ পৰাও ৰছী গৈ আছে আৰু ইয়াতে যিহেতু পানী বেছি দ নহয় আমাৰ এই সৰু সৰু ল'ৰা ছোৱালী আহিছে এই অৰ্ণৱ আহিছে তাৰপিছত স্নেহা আহিছে আৰু এই ভণ্টি এজনী আহিছে গতিকে আমাৰ সৰু সৰু ল'ৰা ছোৱালীকেইটা যাতে কোনো অসুবিধাত নপৰে তাৰ কাৰণে আমি এই এইফালে আহিছোঁ এইফালে বহুত দূৰলৈকে বাম আৰু সিফালে যিহেতু ঠাইতে কৰা তাত অসুবিধা আছিল সেইকাৰণে আমি সিপাৰৰ পৰা ইয়ালৈকে গুচি আহিছোঁ আৰু এইসকলে সাঁতুৰিছে চাওক এইসকলে সাঁতুৰিছে সেইখন দেখাই পাইছে আৰু এতিয়া আমি গা ধুম সকলোবিলাক আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম আপোনালোকে চাই থাকিব অঁ নামা মই নাজো নামা দুইটা শাল লগা দুইটা আঙুলি অঁ আলিত দি থৈ দিছোঁ আৰু নাকল ল'বা নাকল লগোৱা অঁ নাকল লগোৱা হা অ' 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 নাকল ল'ব অঁ বেছি দৰল যাওঁ ইমান দে অঁ ইমান দে ইমান অঁ হা এইফালে লেতেৰা এই পানীটো লেতেৰা অঁ এয়া দেখা পাইছে আপোনালোকে দেখা পাইছে এয়া ইয়াতে সকলোৱে গা ধুই আছোঁ আৰু এইখন বিশেষ নাওখন এই নাওখনেৰে আমি পাৰ হৈ আহিছিলোঁ আৰু এতিয়া গা ধুই আছোঁ অ নালাগে নুফুলিবি সেইটো খুলিলেই দিগদাৰ হৈ যাব ঐ পানী কেলে মাৰিছা ঐ এইফালে চাফা পানী যোৱা ইহঁতে এইখিনি লেতেৰা হৈছে যোৱা নিজে সাঁতুৰিব নাজানে সিহঁতক

গা ধ পানী কেনেকৈ খাতো এই সূত্ৰটো কোৱা আকৌ এই সূত্ৰটো লাগিব এইখিনি পানী বহুত দ আকৌ ভালকৈ লাগিব বহি নিদিবা বহি নিদিবা বহি নিদিবা পানী দেইফালে দিয়া সেইফালে সেইটো পাম মাৰি আছো ব'লা মাৰি আছো ঐ দিয়া ইয়াক দুটা বন্তি দিয়া দুটা বন্তি দিয়া নাখনত দে এইফালে নাহিবা মানুহ মোৰ ফালৰ দা আকৌ মই দলা আহি আছো দলা আহিম তুমি পানী কেলে খাইছা অ পানী কেলে খাইছা এইফালে হাঁহ এইফালে পেলা হা এইফিলা হাঁহ এইফালা এইফালে মই দেখুৱাই দিয়া হাঁহ এইফালে দিয়া হাঁহফিলা হা ইয়ালৈ আহাচোন এইফালে এইফালে মই আছোঁ নহয় পাপা আছোঁ দেখোন অঁ আজি গা ধুই কেনেকুৱা লাগিছে আগতে কেইবাৰ গা ধুলা কেইটা বিহুত গা ধুলা দহটা বিহুত গা ধুলা দহ বছৰ হয় নে অঁ এটা বিহুত তুমি চাই থাকিলা আৰু দুটা বিহুত গা ধুলা এইটো সদায় তিনিটা এতিয়ালৈকে তুমি কণ্টিনিউ চাৰি বছৰ গা ধুবলৈ আহিছা গৰু বিহুৰ দিনা এইখন নৈটা নহয় জানো এইখন কি নৈ বাৰু নৈখনৰ নাম জানা নাই এইখন খেৰকটীয়া নৈ কি নহয় এইখন খেৰকটা নহয় বুঢ়ীৰে নিদিবা তুমি সাঁতুৰিব নাজানা নহয় পানী সোমাই যাব বুঢ়ী আই নিদিবা আৰু এইখনেই খেৰকটীয়া নৈলাও তেতিয়া এইবাৰ সতে একেবাৰ হ'ল বয় এইবাৰ সদায় এই তিনিবাৰ তিনিবাৰ গান হৈছে এনেকৈ আহিছিলা মোৰ লগত আহিছিলা হয় নহয় আমি মই তাতো মই একেলগে এইখন নৈ খেৰকীয়া নহয় তিনিবাৰ গা ধুইছোঁ দেই তিনিবাৰ মই চাৰিবাৰ গা ধুইছোঁ ল'ৰাটোৱে তিনিবাৰ চেনেহ বাৰু আহে আমি লগত গা ধুবলৈ এইবাৰ সতে কেইবাৰ হৈছে ছোৱালী হা এইবাৰ সতে তিনিবাৰ চেনেহ চাৰিবাৰ কাম জাতীয় উৎসৱ বিহু আমাৰ তিনিটা বহাগ বিহু কাতি বিহু মাঘৰ বিহু এতিয়া আমি বৰ্তমান বিহুৰ কাৰণে যেতিয়া সব ৰাইজে আহি চিলাকলা গাওঁ পানী নদীত গা ধুৱাই গৰু এৰা ধুৱাই নে আজৰি হৈ বৰ্তমান এতিয়া আমি গৰাই দাবলৈ সময় হৈছে আমি ঘৰত গৈ পেলাই এতিয়া আৰামত বিহুৰ বিষয়ে তো চিঠা কিবাখিনি এই সৰু থাকোঁ আকৌ বিহু কেনেকুৱা আছিল এতিয়া কেনেকুৱা হৈছে বহুত থাকোঁতে বেলেগ আছিলে বহুতে আমি যিটো আমি যেতিয়া ধেমালি ধুবুনাকৈ তেতিয়া বৰ্তমান ডাঙৰ হোৱাৰ পৰা ধৰি আমাৰ বিহুটো মানে চলি আছে আৰু যেনেকৈ হ'ব লাগে তেনেকৈ বৰ্তমান হোৱা নাই এতিয়া আগৰ নিচিনা নহয় আজিকালি পৰিৱৰ্তনটো বেলেগ হৈ গ'ল মানে যেনে তেনে পৰম্পৰা ৰক্ষা কৰি আছো পৰম্পৰাটো ৰক্ষাংক ইউ আমাৰ এইখনে বিশেষ নাও আৰু এই বিশেষ নাৱত এয়া দেখা পাইছে আহিয়ে আছে গা ধুবৰ কাৰণে জাকে জাকে আহিছে অৰ্ণৱক জুকা লগাই থকা হৈছে সুন্দৰকৈ জেতুকা লগোৱা হৈছে তাৰ ভৰিলে ভৰি দেখুৱাইছো চাওক সুন্দৰকে জেতুকা লগোৱা হৈছে যিহেতু যিহেতু সৰু লৰা সোনকালে হয়তো টোপনি আহিব পাৰে আজি যিহেতু চাট মুটলিবলৈ গৈছিলে দৌৰি দৌৰি একেবাৰে ভাগৰুৱা হৈ গৈছে তাৰপিছত বহুত সময় গাও ধুলে নৈত গৈ যোৱা চাৰি বছৰৰ পৰা সি নৈলে যায় গা ধুবলৈ যায় প্ৰথম বছৰ অৱশ্যে গা ধোৱা নাছিল সি চাইহে আছিল আমাক আৰু তাৰপিছত এইবাৰৰ সতে তিনি বছৰ তিনি বছৰ সি কণ্টিনিউ একেখন নদীত গা ধুই আছে আৰু গধূলি হয়তো তাৰ ভাগৰ লাগিব সোনকালে শুব সেইকাৰণে এয়া দেখা পাইছে আপোনালোকে তাক সুন্দৰকৈ জেতুকা লগাই দিয়া হৈছে আৰু ইয়াৰ পাছত আমাৰ যি কাম জাক দিয়া জাক দিবৰ কাৰণে জাক গোটাব লাগিব সেইখিনি মাকে কৰিব বাৰু আৰু লগতে এশ এডাল শাকৰ কথা আছে যিহেতু গৰু বিহুৰ দিনাই এশ এডাল শাক খোৱাৰ পৰম্পৰা এটা অসমীয়া সমাজত আছে যিহেতু শাকত ঔষধি গুণ আছে কোনডাল শাকত কি ঔষধি গুণ আছে সকলো মানুহে নাজানে সেইকাৰণে এই গৰু বিহুৰ দিনাই এশ এডাল শাক খায় গোটেই বছৰটোলৈ যাতে বেমাৰ আজাৰ হ'ব নোৱাৰে তেনেকুৱা এটা পৰম্পৰা আমাৰ সমাজত আছে আৰু সেইকাৰণেই আৰু কিছু সময় পাছত এশ এডাল শাক বিচাৰি যোৱা হ'ব কি কি শাক আমি বিচাৰি পাওঁ সকলোবিলাক আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম লগতে কৈছোঁৱেই আজি জাক জ্বলোৱা হ'ব আজিৰ পৰা আৰম্ভ কৰা হ'ব জাক জ্বলোৱা হ'ব যিহেতু মাখি মহ গৰম দিন অহাৰ লগে লগে ওলাবলৈ আৰম্ভ কৰে মাখি মহৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে জাক জ্বলোৱা হ'ব জাক জাকৰ কাৰণে যিখিনি সামগ্ৰী সেয়া গোটোৱা হ'ব আৰু এয়া দেখা পাইছে এয়া মাখিয়তী লগতে সেই পলিথিনত তুঁহ আছে আৰু এইফালে জাক জ্বলাবৰ কাৰণে কিছু এই জাবৰ জোঁথৰ অনা হৈছে এনেধৰণে জাকটোৰ কাৰণে কিছু বস্তু গোটোৱা হৈছে তথাপিতো আৰু অলপ ভালকৈ গোটাব লাগিব যিহেতু জাকটো ভালকৈ দিয়া হ'ব এটা পদূলি মুখত দিয়া হয় তাৰ ঘৰৰ মুখত দিয়া হয় এনেধৰণে যাৰ যিমান সুবিধা হয় সিমান আজি জাক লগায় আৰু গৰুবিলাক বৰ্তমান পথাৰত আছে পথাৰত এতিয়া গৰুখীয়াবিলাকে মাখিয়তীলৈ যাব লৈ গৈ গৰুবিলাকৰ পিঠিত যি মাখি থাকে সেই মাখিবিলাক কোবাই কোবাই মাখিয়তী মাখি পাত মাখি মাৰোঁ জাত জাত মাৰ সৰু বাপেৰ সৰু তই হবি বৰবৰ গৰু এনেধৰণে গাই গাই গৰুখীয়াবিলাকে আজি মাখিয়তী কোবাব আৰু মাখিয়তীয়ে কোবাই কোবাই গৰুবিলাক ঘৰলৈ লৈ আহিব গৰুবিলাক ঘৰলৈ অনাৰ পূৰ্বেই গাঁওখনত প্ৰতিঘৰ মানুহেই পদূলিমুখত জাক জ্বলাব আৰু ঘৰৰ মুখতো জাক জ্বলাব জাক জ্বলাই এটা সুন্দৰ পৰিৱেশ কৰিব সেই পৰিৱেশো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম লগতে এশ এডাল শাকৰ কথা কৈছোৱেই সেই শাক আমি কি কি শাক বিচাৰি পাওঁ সকলোবিলাক আজিৰ ভিডিঅ'ত দেখুৱাবলৈ চেষ্টা কৰিম গতিকে ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব আৰু ভিডিঅ'টো চাই যদি ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব আৰু দেখা পাইছে ল'ৰাটোৱে কিছু অকণমান বেয়া পাইছে নেকি হয় অকণমান বেয়া পাইছে গতিকে সি গুচাই দিব বিচাৰিছে আৰু কৈছোঁ এই ল'ৰাটো সোনকালে টোপনি যাব পাৰে সেয়ে সোনকালে যাতে টোপনি গ'লেও অসুবিধা নহয় তাৰ কাৰণে আজিৰ দিনটোতে যিহেতু এই গৰু বিহুৰ দিনাই যিহেতু জেতুকা লগোৱা হয় সেইকাৰণে তাক জেতুকা লগাই দিয়া হৈছে আৰু ইয়াৰ পাছত এতিয়া ময়ো জেতুকা লগাম আপোনালোকে চাই থাকিব মই সকলোখিনি দেখুৱাবলৈ চেষ্টা কৰিম